আজি মই নৰসিংহ আৰু ভেদাইলতাৰে মুৰ্গীৰ মাংস বনাম। এয়া আমাৰ শৰীৰৰ কাৰণে খুবেই উপকাৰী। ইয়াত প্ৰচুৰ পৰিমাণে ভিটামিন, মিনাৰেল আৰু এণ্টিঅক্সিডেণ্ট থাকে। আমাৰ যদি চৰ্দি জ্বৰ হয় তেতিয়াহ'লে ভেদাইলতা নৰসিংহৰে মাংস খালে আমাৰ অতি সোনকালে ভাল হৈ যায়। তাৰ বাবে মই আধা কেজি মুৰ্গীৰ মাংস লৈছোঁ আৰু এইখিনি মই অলপ সময় মেৰিনেট কৰি থৈ দিছোঁ। হালধি, জিৰা, অকণমান তেল আৰু আদা নহৰু পেষ্ট সানি পেলাই আৰু মোৰ ঘৰতে হোৱা ভেদাইলতা আৰু নৰসিংহৰ পাত লৈছোঁ। এইখিনি মই অকণমান পেষ্ট কৰি লৈছোঁ আৰু লগতে মই দুটা ডাঙৰ পিঁয়াজ আৰু এটা ডাঙৰ আলু বা সৰু সৰু দুটা আলু লগতে ভেদাইলতা নৰসিংহখিনি পেষ্ট কৰি লৈছোঁ। ইয়াতে মই দুটামান কেঁচা জলকীয়াও দিছোঁ আৰু এইখিনি হ'ল মোৰ শুকান মছলা। তাত মই ডালচেনি, ইলাচি, লং, দুটা শুকান জলকীয়া, তেজপাত আৰু লগতে আদা নহৰু পেষ্ট লৈছোঁ। এটা লোৰ কেৰাহীত মই অকণমান তেল দিছোঁ। মই বেছি তেল ব্যৱহাৰ নকৰোঁ আৰু তাতে শুকান মছলাখিনি দি পেলাই পিঁয়াজখিনি মই ঢালি দিছোঁ আৰু অলপ লৰাই দিম। তাতে মই আদা নহৰু পেষ্টখিনিও দি দিম। দি পেলাই মই অলপ লৰাই দিম আৰু যেতিয়া এইখিনিয়ে তেল এৰিব তেতিয়া মই তাতে মাংসখিনি দি দিম। এয়া আমাৰ ঘৰৰে নৰসিংহৰ পাত। তাতে মই অলপ হালধি গুড়ি আৰু জিৰা গুড়িও দি দিছোঁ আৰু এই মছলাখিনি যেতিয়া তেল এৰিব তাৰপিছতে মই মেৰিনেট কৰি থোৱা মাংসখিনি ঢালি দিম আৰু অলপ সময় লৰাই দিয়াৰ পিছত মই কাটি থোৱা আলুখিনিও ইয়াতে দি দিম। আৰু এই গোটেইখিনি মই অলপ সময় লৰাই ঢাকি থৈ দিছিলোঁ আৰু 5 মিনিটমান পিছত আপোনালোকে দেখিছে সেইখিনি অকণমান ভাজা গৈছে আৰু আধা সিজা হৈছে। তাৰপিছত মই আকৌ অকণ ভাজি ঢাকি থৈ দিম। তাৰপিছত যেতিয়া মাংসখিনি তেল এৰিব তেতিয়া মই ভেদাইলতাৰ নৰসিংহৰ পেষ্টখিনি মই ইয়াতে ঢালি দিম আৰু এইখিনি মই লৰাই দিম। এইখিনি মই অলপ সময় এনেকুৱাকৈ ভাজি থাকিম। তাৰপিছত মই অকণমান ঢাকনি দি থৈ দিম আৰু এনেকুৱাকৈ 10 মিনিটমানৰ পিছত আপোনালোকে দেখিব মাংসখিনিৰ পৰা তেল অকণমান ওলাব ধৰিছে আৰু যেতিয়া কেৰাহীত লাগি নধৰে তেতিয়া আমি অকণমান পানী দি দিম। ইয়াতে নৰসিংহ ভেদাইলতা পিছা পানীখিনি মই দি দিম ইয়াতে বাতিটো আখলে আৰু অকণমান উতলা পানী মই ইয়াতে দি দিম। তাৰপিছত এইখিনি আকৌ মই অকণমান লৰাই ঢাকি পেলাই থৈ দিম আৰু এয়া 15-20 মিনিটৰ পিছত আমাৰ মাংসৰ আঞ্জা হৈ গ'ল। দেখিছেনে? দেখিবলৈ ইমান ধুনীয়া হৈছে আৰু খাবলৈও বহুত সোৱাদ হয়। কেনেকুৱা লাগিছে না? বঢ়িয়া লাগিছে। Thank you. Welcome.